ৰৈ ৰৈ থাকিব নালাগে। ফুলো লগাইছে আজি। दिया है कुमति ज्ञान दिया बुद्धि दिया है कुमति तुमी करुणामय जगतरे प्राण तुमी करुणामय जगतरे प्राण तुमी दिसु तुमी अल्लाह तुमी भगवान तुमी दिसु तुमी अल्लाह तुमी भगवान तुमी दिसु तुमी अल्लाह तुमी भगवान तुमी সোমবাৰ ঐ
অসমৰ প্ৰথম মুখ্যমন্ত্ৰীৰ নাম কি আছিল কোৱা কোন আছিল প্ৰথম মুখ্যমন্ত্ৰী লোকপ্ৰিয় গোপীনাথ বৰদলৈ হৈছে আমাৰ অসমৰ বৰ্তমান শিক্ষামন্ত্ৰীৰ নাম কি ধুনীয়া হৈছে আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতিৰ নাম কি বৰ্তমান কোৱা ঠিক আছে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ ঠিক আছে মোবাইলো হয় বাৰু মোবাইলক এড কৰিব পাৰি তাত তাৰপিছত কিবা এটা ধৰক কবিতা ছবিতা ক'লে মই কবিতা মাতিম ধন্যবাদ বুলি ক'লে শেষ ফুল ষ্টপ হৈ গ'ল আৰু এইটো শেষ হ'ল জনগণ মন অধিনায়ক জয় হে ভাৰত ভাগ্য বিধাতা पंजाब सिंधु गुजरात मराठा द्राविड़ उच्चल बंगा बिंदा हिमाचल जमुना गंगा उत्कल जलधि तिरंगा तब शुभ नामे जागे तब शुभ आशीष मांगे हे तब जय गाथा जन गण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे स्कूल छुट्टीर সময়টো এনেকৈ লাইন পাতিবা একেটা লাইন আমি জিগাম অমুৰ আপোনাৰ ডেক গোৱাৰ পিছত পতাকা নমাবা শুভঙ্কৰ দায়িত্ব দিলোঁ শুভঙ্কৰ সিদ্ধাৰ্থ আৰু প্ৰকাশ অমুৰ আপোনাৰ ডেক গোৱাৰ পিছত সব ঘৰা ঘৰি যাব তোমালোকে লাহেকৈ পতাকা নমাই হ'ব প্ৰথম এক লাইন যাব 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ লাইন দৌৰা দৌৰি নহয় লাহে লাহে হ'ব পতাকা নমাই ঘৰত যাব পাৰি ওমর আপনার দেখবো আপনি পতাকা নমাবি হল বাস ভাঙা রেখে দিয়া এক মিনিট আর কব থাকিলে আর কাইলের পৰা কমপ্লিট জোতা মোজা ইউনিফর্ম আর শুক্রবার দিনা যেটো পিন্ধিবা সেইযোৰ আজিয়ে ভালকে ধুই ঘৰত এক্সট্ৰাকে সফাকে ৰাখিবলৈ কবা আৰু আজি এই হেৰি ইটা কোলা জোতা নাই কোলা জোতা এযোৰ যেনে মেনেজ কৰিবা তাৰপিছত তোমালোকে এতিয়া যেনেকৈ চাফ চিকুণকৈ আছা যাতে স্কুল ছুটিলৈকে এনেকৈ সঁচাকৈ মই দেখা পাওঁ ধূলি বালি লেতেৰা দৌৰা দৌৰি কৰি যাতে বেছ লেতেৰা নহয় হ'বনে নহয়
স্কুল ছুটিলৈকে এনেকৈ চাফাকৈ থাকিব লাগিব সদায় অকল মানে সেই গুণোৎসৱ বুলি নহয় সদায় দৌৰা দৌৰি কৰি লেতেৰা হয় যাতে কাৰো ড্ৰেছ লেতেৰা নহয় হ'ব